ধনী হ'বলৈ কাৰ মন নাযায়? আজি মই এই ভিডিঅ'টোত ধনী হোৱাৰ কেইটামান উপায় বিষয়ে আলোচনা কৰিম। তাৰ কাৰণে মোৰ এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব, কাৰণ কোনটো উপায় কাৰ কামত আহি যায় ক'ব নোৱাৰি। হাই, মই বিশ্বজ্যোতি, জয়পুৰ ৰাজস্থানৰ পৰা কৈছোঁ, আৰু আজি আপোনালোকে চাই আছে বিজে মন্ত্ৰ। ধনী কেনেকৈ হ'ব পাৰি? ইয়াৰ প্ৰথম উপায় হিচাপে ক'ব লাগিব ইনহেৰিটেঞ্চ বা পৈতৃক সম্পত্তিৰ কথা। কেইজনমান ব্যক্তিৰ উদাহৰণেৰে মই এই কথাটো বুজাবলৈ গৈছোঁ। তেওঁলোক হৈছে আজিম প্ৰেমজী আৰু মুকেশ আম্বানী। কোন এই আজিম প্ৰেমজী? তেওঁ হৈছে উইপ্ৰ'ৰ অ'নাৰ, যাক আই টি ৰজা বুলি কোৱা হয়। তেওঁৰ দেউতাকৰ এটা কোম্পানী আছিলে, সেইটো হৈছে ৱেষ্টাৰ্ণ ইণ্ডিয়া পাম ৰিফাইনাৰী লিমিটেড। আৰু তেওঁৰ দেউতা যেতিয়া ঢুকালে, প্ৰেমজীয়ে কোম্পানীটো নিজৰ নামত কৰি ল'লে আৰু কেইটামান ছেক্টৰ ডাইভাৰ্চিফাই কৰিলে, যেনে আই টি, এনাৰ্জি, ইউটিলিটি আৰু FMCG। আৰু চমুকৈ কোম্পানীটোৰ নাম ৰাখিলে উইপ্ৰ'। মুকেশ আম্বানীৰ কথাটো ক'বই নালাগে, আমি সকলোৱে জানো মুকেশ আম্বানীয়ে যিখিনি কৰিলে আনিল আম্বানী ইমানখিনি কৰিব পৰা নাই। আচলতে সম্পত্তিয়ে হওক বা বিজনেছ বা কোম্পানীয়ে হওক, ইয়াৰ গ্ৰ'থ বা ছাকচেছটো নিৰ্ভৰ কৰিব কোনে, ক'ত, কেনেকৈ তাক প্ৰপাৰ ইউটিলাইজ কৰিছে তাৰ ওপৰত। এতিয়া মুকেশ আম্বানী আৰু অনিল আম্বানীৰ কথা কওঁতে তেওঁলোকৰ পিতৃ ধীৰুভাই আম্বানীৰ কথা আমি ক'ব লাগিব। তেওঁ কেনেকৈ ধনী হ'ল তাৰ কাৰণে আমি নেক্সট উপায়টোলৈ যাব লাগিব। ছেকেণ্ড উপায়টো হৈছে এটা আইডিয়া বা ইনভেষ্টমেণ্ট অফ নলেজ। কোনোবাই নিজৰ আইডিয়া বা নলেজ লগাই এটা কোম্পানী খুলিছে আৰু তাৰ পৰা ইনকম কৰি ধনী হৈছে। ইয়াত আইডিয়াটো এটা প্ৰডাক্টো হ'ব পাৰে, যেনে টেঞ্জিবল প্ৰডাক্ট আৰু ইনটেঞ্জিবল প্ৰডাক্ট। টেঞ্জিবল প্ৰডাক্ট মানে যিটো আমি হাতে চুব পাৰোঁ বা ধৰিব পাৰোঁ, যেনে এপলৰ আইফোন। আৰু ইনটেঞ্জিবল প্ৰডাক্ট মানে ছফ্টৱেৰ, ইয়াৰ উদাহৰণ হিচাপে ক'ব লাগিব মাইক্ৰ'ছফ্ট। আৰু নলেজ, আৰু ইয়াৰ উদাহৰণ হিচাপে ক'ব লাগিব বাইজুছ। উদাহৰণস্বৰূপে বিল গেটছৰ নাম আপোনালোকে শুনিছে, মাইক্ৰ'ছফ্টৰ ফাউণ্ডাৰ। ষ্টিভ জবছ আৰু ষ্টিভ ৱজনিয়াক হৈছে এপলৰ ফাউণ্ডাৰ্ছ। দুয়োটা ক্ষেত্ৰতে দেখা যায় যে তেওঁলোকে এটা সৰু গেৰেজৰ পৰা কোম্পানী আৰম্ভ কৰিছিলে। ইণ্টাৰেষ্টিং নহয়নে? এতিয়া কথাটো হ'ল যে আমাৰ নিচিনা সাধাৰণ মানুহ, যাৰ কোনো ফেমিলি ছাপৰ্ট নাই, পৈতৃক সম্পত্তি নাই বা বিল গেটছৰ নিচিনাকৈ এটা আইডিয়াও নাই, তেতিয়াহ'লে আমি কেনেকৈ ধনী হ'ম? ইয়াৰ উপায় কি? সেইটো হৈছে আমি ইনভেষ্টমেণ্ট কৰিব লাগিব। ইনভেষ্টমেণ্ট বুলি ক'লে আমি কওঁ যে আমাৰ LIC আছে, FD আছে, PPF বা NSE কৰা আছে, আৰু এইবিলাকে কিমান ৰিটাৰ্ণ দিয়ে? এভাৰেজ 6-8%। কিন্তু সেই হিচাপে বস্তু দামতো বাঢ়ি গৈছে। ইণ্ডিয়াত 2019ত IMFৰ মতে ইনফ্লেশ্যন হৈছে এভাৰেজ 3.9 মানে 4%। তেতিয়াহ'লে আমাৰ নেট গেইন কিমান হ'ব? অনলি 4%। এই 4%ে যে আমি ধনী হ'ব পাৰোঁনে? তেতিয়াহ'লে আমি কিহত ইনভেষ্ট কৰিব লাগিব? মিউচুৱেল ফাণ্ড বা ষ্টকত, য'ত এভাৰেজ 15-21%লৈকে ৰিটাৰ্ণ আহি যায় যদি ভালকৈ ইনভেষ্ট কৰে। এনেকুৱা নহয় যে ইণ্ডিয়াত আজিলৈকে কোনো কৰা নাই, কৰিছে আদিত্য বিৰলাৰ টেক্স ৰিলিফ ফাণ্ড আৰু সুন্দৰমৰ ছিলেক্ট মিড কেপে এভাৰেজ 20-25%লৈকে ৰিটাৰ্ণ আনিছে। মিউচুৱেল ফাণ্ড হৈছে এটা ইনডাইৰেক্ট ইনভেষ্টমেণ্ট, আৰু যদি আমি ডাইৰেক্ট ষ্টকত ইনভেষ্ট কৰোঁ তেতিয়াহ'লে ইয়াৰ ৰিটাৰ্ণটোতো আমি আৰু বেছি পাম। যেনে এটা কোম্পানী খুলিছে আৰু কোম্পানীটো ইমান বেছি গ্ৰ' হৈছে, আমি সেই কোম্পানীটোত আমাৰ নিজৰ ছেভিংছখিনি, পইচাখিনি লগাইছোঁ, আৰু কোম্পানীটো যেনেকৈ গ্ৰ' কৰি যাব আমাৰ পইচাখিনি বা ৰিটাৰ্ণছখিনি তেনেকৈ বাঢ়ি বাঢ়ি গৈ থাকিব। অকল ষ্টকত ইনভেষ্ট কৰি ধনী হোৱা ইণ্ডিয়াৰ ভিতৰত প্ৰখ্যাত ইনভেষ্টৰ হৈছে ৰাকেশ ঝুনঝুনৱালা, আৰু ৱৰ্ল্ডৰ ধনীৰ ভিতৰত 3 নম্বৰ স্থান দখল কৰা ৱাৰেন বাফেটৰ নাম আপোনালোকে শুনিছেনে? এতিয়া কথা হ'ল যে এওঁলোকৰ কি এনেকুৱা ফাইনেন্সিয়েল প্লেনিং আছিলে বা ষ্ট্ৰেটেজি আছিলে বা ছিক্ৰেট আছিলে, যে যাৰ কাৰণে আমি তেওঁলোকক ৱৰ্ল্ডৰ সকলোতকৈ ধনী মানুহৰ ভিতৰত স্থান দিওঁ। এওঁলোকে সদায় এটা কোৱালিটি প্ৰডাক্ট উলিওৱাত ফ'কাছ ৰাখে আৰু এই প্ৰডাক্টটোৱে জনসাধাৰণৰ কিমান উপকাৰ সাধন কৰিছে তাৰ ওপৰত গুৰুত্ব দিয়ে। হেনৰী ফৰ্ডে কৈছিলে যে এ বিজনেছ ডেট মেক্স নাথিং বাট মানি ইজ এ প'ৰ বিজনেছ। যদি আমি ৰতন টাটা, বিজয় মালিয়া আৰু নীৰজ মোদীৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে ইয়াৰ উত্তৰটো আপোনালোকৰ ওচৰতে আছে, যে সঁচা অৰ্থত আচলতে কোন কিমান ধনী। কেনেকুৱা লাগিলে মোৰ এই ভিডিঅ'টো ফাইনেন্সিয়েলৰ ওপৰত? আৰু মই বহুত ইণ্টাৰেষ্টিং ভিডিঅ'জ বনাই আছোঁ, চাব আপোনালোকে, তাৰ কাৰণে ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে
আজিলে আহো, বাই।